একৈশ দিন ধৰি লকডাউন অসমকে ধৰি সমগ্ৰ দেশত, কিন্তু অব্যাহত থাকিব অত্যাৱশ্যকীয় সামগ্ৰীসমূহ। কিন্তু এই লকডাউনৰ সময়ছোৱাত খাটি খোৱা লোকসকলৰ ওপৰত যথেষ্ট প্ৰভাৱ পৰাটো নিশ্চিত। সেয়েহে এনে সময়ছোৱাত শ্ৰমিকসকলৰ প্ৰতি সহানুভূতি প্ৰদৰ্শন কৰাৰ আহ্বান কৃষক শ্ৰমিক উন্নয়ন পৰিষদ অসমৰ। খাটি খোৱা দুখীয়া শ্ৰমিক লোকসকলক অত্যাৱশ্যকীয় সামগ্ৰীসমূহ অসম চৰকাৰক বিনামূলীয়াকৈ যোগান ধৰাৰ আহ্বান কৃষক শ্ৰমিক উন্নয়ন পৰিষদ অসমৰ। আমি কৃষক শ্ৰমিক উন্নয়ন পৰিষদ অসমৰ তৰফৰ পৰা আমি জনাব বিচাৰিছোঁ, যিহেতু সমগ্ৰ বিশ্বতে কৰোণা ভাইৰাছৰ কাৰণে ভাৰত চৰকাৰ তথা আমাৰ অসম চৰকাৰে যি ব্যৱস্থা গ্ৰহণ কৰিছে তাৰ প্ৰতি আমি ভাৰত চৰকাৰ আৰু অসম চৰকাৰক আমি আমাৰ কৃষক শ্ৰমিক উন্নয়ন পৰিষদৰ তৰফৰ পৰা আমি আদৰণি আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। তাৰ লগে লগে আমি অসম চৰকাৰক অনুৰোধ কৰিব বিচাৰিছোঁ, যিহেতু আজি 14 এপ্ৰিললৈকে অৰ্থাৎ 21 দিন যিহেতু কৰোণা ভাইৰাছৰ কাৰণে লকডাউন হ'ব, গতিকে তাৰ কাৰণে আজি আমাৰ অসমত যি মানে লাখ লাখ যিসকল হাজিৰা কৰা শ্ৰমিক, উদ্যোগত কাম কৰা শ্ৰমিক, ৰিক্সাৱালা ঠেলাৱালা বিভিন্ন শ্ৰমিকৰ যিসকল পৰিয়াল আছে, সেই পৰিয়ালসকলে কেৱল মাত্ৰ দিন মজুৰি কৰি তেওঁলোকে পৰিয়াল পোহপালন দি আছিলে। আমি তেখেতসকলক সুৰক্ষা দিয়াৰ কাৰণে আমি অসম চৰকাৰক আহ্বান জনাইছোঁ আৰু কৰ জোৰে আমি অনুৰোধ জনাইছোঁ যাতে তেখেতসকলক 14 এপ্ৰিললৈকে তেখেতসকলৰ যাতে কোনো অসুবিধা নহয়, সুবিধাৰ অৰ্থে তেখেতসকলক অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী যি আছে সেইখিনি যোগান দিয়াৰ বাবে আমি অসম চৰকাৰক আহ্বান জনাইছোঁ। আৰু লগতে যিহেতু আমাৰ অসমখনত বিভিন্ন শ্ৰমিকে ভৰপূৰ আৰু সেই শ্ৰমিকসকলৰ আজি যেতিয়া 21 দিন তেওঁলোক কৰ্মৰতৰ পৰা তেওঁলোক বাহিৰত থাকিব লাগিব, তেওঁলোকে অকলে থাকিব লাগিব, এনে অৱস্থাত তেওঁলোকৰ পৰিয়ালৰ এক দুৰ্যোগ্য নামি আহিব পাৰে। তাৰ প্ৰতি লক্ষ্য ৰাখি অসম চৰকাৰে তৎকালীন হিচাপে এক ব্যৱস্থা গ্ৰহণ কৰিব লাগে যাতে তেওঁলোকৰ পৰিয়ালখিনি যাতে সুৰক্ষিত আৰু সংস্থাপন দিয়াৰ বাবে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। ধন্যবাদ।